নমস্কাৰ এতিয়া বাতৰি হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা গুৱাহাটী ৰেল ষ্টেচনত প্ৰায় এক কোটি টকা জব্দ কৰা হৈছে তিনিজন লোকৰ পৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ ধনখিনি ৰেল আৰক্ষীয়ে লোক তিনিজনৰ পৰা জব্দ কৰিছে এই ধনখিনি তেজাস এক্সপ্ৰেছৰে দিল্লীলৈ নিব ওলাইছিল এই ধনখিনি পল্টন বজাৰ ষ্টেচন সোমোৱাৰ গেটতে টকাখিনি জব্দ কৰে আৰক্ষীয়ে অৰুণাচলৰ পৰা আহি সোমবাৰে হোটেলত বাহৰ পাতিছিল লোক তিনিজনে আৰক্ষীক দুই লাখ টকাৰ উৎকচ দিব বিচাৰিছিল ধৃত লোককেইজনে পুনৰ জনাইছো গুৱাহাটী ৰেল ষ্টেচনত প্ৰায় এক কোটি টকা জব্দ কৰা হৈছে তিনিজন লোকৰ পৰা জব্দ কৰা হৈছে এই বৃহৎ পৰিমাণৰ ধনখিনি ৰেল আৰক্ষীয়ে লোক তিনিজনৰ পৰা জব্দ কৰে এই বৃহৎ পৰিমাণৰ ধনখিনি তেজস এক্সপ্ৰেছৰে দিল্লীলৈ নিব ওলাইছিল ধনখিনি পল্টন বজাৰ ষ্টেচন সোমোৱাৰ গেটতে টকাখিনি জব্দ কৰে আৰক্ষীয়ে অৰুণাচলৰ পৰা আহি সোমবাৰে হোটেলত নিৰ্ভৰশীলতাৰ পথ বাছি লৈছে যুৱচামে বিভিন্ন ধৰণৰ কৃষি কাৰ্য কৰি স্বাৱলম্বিতাৰ দিশে এতিয়া বাট বুলিছে গোৱালপাৰা জিলাৰ বহু শিক্ষিত যুৱক তাৰে নিদৰ্শন ধূপ ধৰাৰ এইগৰাকী উদ্যমী যুৱক ৰংজুলি ৰাজচক্ৰৰ অন্তৰ্গত ধূপ ধৰাৰ নিকটৱৰ্তী শিমলাবাৰী গাঁৱৰ এগৰাকী যুৱকে বিভিন্ন প্ৰজাতিৰ বগৰী খেতি কৰি নিজেই স্বাৱলম্বী হোৱাৰ লগতে আনকো কৃষি কৰ্মৰ প্ৰতি উৎসাহিত কৰিবলৈ সক্ষম হৈছে এইগৰাকী শিমলাবাৰী গাঁৱৰ দিলৱাৰ হুছেইন হুছেইনে চাৰি বিঘা মাটিত কাশ্মীৰী সুন্দৰী থাই গ্ৰীণ বল লক্ষীমপুৰলৈ আৰু কেইবাটাও কাৰ্যসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে হয় প্ৰিয়া ইতিমধ্যে আহি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা লক্ষীমপুৰত উপস্থিত হৈছেহি আৰু লক্ষীমপুৰত প্ৰথমেই লক্ষীমপুৰত থকা জহিঙত পশু চিকিৎসা মহাবিদ্যালয় তাত কাৰ্যসূচীত অংশগ্ৰহণ কৰি আছে আৰু তাৰপিছতে নিৰ্মীমান অৱস্থাত থকা লক্ষীমপুৰ যি বাইপাছত গছপুলি ৰোপণ কাৰ্যসূচী শুভাৰম্ভ কৰিব আৰু তাৰপিছতে বিজেপি জিলা কাৰ্যালয় দ্বাৰ উদ্ঘাটন কৰিব আৰু তাৰপিছতহে আহি উত্তৰ লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় শুভ উদ্বোধন কৰিব ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকী আহি লক্ষীমপুৰত উপস্থিত হৈছে আৰু কাৰ্যসূচীসমূহ এফালৰ পৰা ৰূপায়ণ কৰিবলৈ তেখেতে ৰূপায়ণ কৰি আছে আৰু প্ৰিয়ংকা এটা কথা ক'ব লাগিব যে পৌৰসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীয়ে লক্ষীমপুৰলৈ যিকেইটা কাৰ্যসূচী হাতত লৈ আহিছে সেইকেইটা কাৰ্যসূচীৰ দ্বাৰা যি ৱাৰ্ড নিৰ্বাচনী প্ৰচাৰো এক প্ৰকাৰ হৈ যাব বুলি সকলোৱে ভাবিছে বা সেয়া হ'বও হয়তো লক্ষীমপুৰত থকা সৰ্বমুঠ একৈশটা যি ৱাৰ্ড আছে একৈশটা ৱাৰ্ডৰ যি বিজেপি প্ৰাৰ্থী আছে বিজেপি প্ৰাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো ভাল খবৰ কঢ়িয়াই আনিব বুলি সকলোৱে কৈছে আৰু প্ৰিয়ংকা আৰু এটা কথা ক'ব লাগিব যে বহু আকাংক্ষিত আছিলে উত্তৰ লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় সেই চিকিৎসা মহাবিদ্যালয়ত ইতিমধ্যে এশটা ছিট আছে আৰু ইতিমধ্যে সকলোৱে গম পাইছে যে যি নামভৰ্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে আৰু হয়তো পাঠ দান কাৰ্যসূচী আৰম্ভ হ'ব উদ্বোধন কৰাৰ পিছ মুহূৰ্ততে আৰু এই সকলোৱে আশা কৰিছিল আচলতে উত্তৰপাৰৰ অতি গুৰুত্বপূৰ্ণ প্ৰতিষ্ঠান হ'ব উত্তৰ লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় আৰু অৱশেষত যে সম্পূৰ্ণ হ'লগৈ সকলো দিশৰ পৰা যে সম্পূৰ্ণ হ'ল সেই তাক লৈ কিন্তু এতিয়া সকলোৱে সন্তুষ্টি প্ৰকাশ কৰিছে মোৰ লগত উত্তৰ লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ ইতিমধ্যে নামভৰ্তি হৈ গৈছে মই উল্লেখ কৰিছোঁ একাংশ ছাত্ৰ ছাত্ৰী আছে মই কথা পতাৰ যত্ন কৰিম মই আপোনাৰ ওচৰলৈ আহিছোঁ যে প্ৰথম বেছ উত্তৰ লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় আজিৰ পৰা শুভাৰম্ভ হৈছে কেনেকুৱা লাগিছে কি ক'ব বহুত ভাল লাগিছে আৰু এইটোৰ কাৰণে মই চি এম ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এই লখিমপুৰ মেডিকেল কলেজখন তেওঁ ইনগ্ৰেশ্যন কৰিবলৈ আহিব আজি এইখন বহুত ধুনীয়া কলেজ এখন খুলিছে বহুত ডাঙৰ কলেজ এখন খুলিছে আৰু ইয়াৰ পৰা যে বহুত ভাল ভাল ছাত্ৰ ছাত্ৰী ওলাই যাব তাৰ বাবে আশা কৰিছোঁ নিশ্চয় তাতে আৰু আছে ছাত্ৰ মই কথা পতাৰ যত্ন কৰিম বা প্ৰথম বেটছ ইতিমধ্যে উত্তৰ লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় কি ক'ব কেনেকুৱা অনুভৱ আজি মুখ্যমন্ত্ৰী আহি উদ্ঘাটন কৰিব খুব কম সময়ৰ ভিতৰতে বহুত ভাল লাগিছে প্ৰথম বেটছ এইটো তাৰ বাবে মই গোটেই চিকিৎসা বিভাগক ধন্যবাদ যাচিছোঁ আৰু আশা কৰিছোঁ চব ঠিকেই হ'ব চব ঠিকেই হ'ব সকলোৱে আশা কৰিছে চব ঠিকে থকা হ'ব বুলি সকলোৱে আশা কৰিছে আৰু আজিৰ দিনটোলৈকে যি আশা কৰা হৈছিলে আজিৰ দিনটোলৈকে সকলোখিনি ঠিকেই আছে আৰু চাৰিটা বছৰৰ পিছত এশজনকৈ চিকিৎসক এই চিকিৎসা মহাবিদ্যালয়ৰ পৰা ওলাব আৰু নিতান্তই ক'ব লাগিব দেশৰ ভিতৰত যে চিকিৎসকৰ অভাৱ যিটো দীৰ্ঘদিনৰ পৰা চলি আছিলে সেই অভাৱ পূৰণ হ'ব সেয়া সকলোৱে আশা কৰিছে আৰু আছে ছাত্ৰ মই কথা পতাৰ যত্ন কৰিম কি ক'ব এই মুহূৰ্তত কেনেকুৱা লাগিছে যে প্ৰত্যেক সময়ৰ পিছত আহি মুখ্যমন্ত্ৰী শুভ উদ্বোধন কৰিব উত্তৰ লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হয় ছাৰ আজি এতিয়া বৰ্তমান বহুত
বহুত ভাল লাগিছে কিয়নো আমি যেতিয়া পৰা নিট প্ৰিপেৰেশ্যন কৰি আছোঁ তেতিয়া পৰা এইখন সময়লৈ আমি বহুত অপেক্ষা কৰি থকা বুলিয়ে ক'ব লাগিব আৰু আমাক ইমান সুবিধা দি ইয়াত ৰাখিছে তাৰ কাৰণে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বহুত ভাল লাগিছে আৰু ভৱিষ্যতে যাতে এজন ভাল চিকিৎসক হৈ ওলাই যাব পাৰোঁ তাৰ কামনা কৰিছোঁ ইয়াত সা সুবিধাৰ ফালৰ পৰা বা অন্যান্য ফালৰ পৰা দেশৰ ভিতৰত যিসমূহ চিকিৎসা মহাবিদ্যালয় আছে সকলোখিনি ইয়াতে পাইছেনে যথেষ্টখিনি সা সুবিধা পাইছোঁ খোৱা বোৱা পৰা ধৰি আপোনাৰ খেলা ধূলা বা হোষ্টেল ফেচিলিটি চাফ চিকুণতা সকলোখিনি ইয়াত পাইছোঁ অকণো একো প্ৰব্লেম হোৱা নাই বৰ্তমানলৈকে আৰু যন্ত্ৰপাতি ফালৰ পৰা যথেষ্টখিনি সুবিধা আৰু আপোনাৰ যিখিনি আমাৰ টিচাৰ বা ফেকালিটি মানে বহুত ফ্ৰেণ্ডলি বিহেভ তেওঁলোকে বিহেভ কৰে যথেষ্ট ভাল লাগিছে ইয়াত ঘৰটো ক'ত মই ঘৰ জানো মোৰ ঘৰ লখিমপুৰ কদম লক্ষীমপুৰ যিহেতু লক্ষীমপুৰ বুলি ক'লে এটা কথা সকলোৱে কয় যে পিছপৰা জিলা বা ভিতৰ অতি বিভিন্ন সমস্যাৰে গ্ৰাস কৰি থকা জিলা সেই জিলাখনত এখন পূৰ্ণাংগ চিকিৎসা মহাবিদ্যালয় হৈ উঠিল কেতিয়াবা ভৱিষ্যতলৈ কেনেকুৱা লাগিব যে মই লক্ষীমপুৰ পৰা পঢ়ি অহা তেনেকুৱা ধৰণৰ কিবা অভিমান কি কেনেকুৱা লাগিব লক্ষীমপুৰ যথেষ্ট ভাল লাগিব মই লক্ষীমপুৰৰ হৈ লক্ষীমপুৰতে লৈছোঁ বা আৰু বহুত ইয়াত ষ্টুডেণ্ট আছে যিসকল ষ্টুডেণ্টে যোৰহাট হওক তেজপুৰ হওক অন্যান্য কলেজত তেওঁলোকে ছিট পাইছিলে কিন্তু সেইবিলাক এৰি পেলাই আপোনাৰ লক্ষীমপুৰ কলেজ এডমিশ্যন লৈছে গতিকে আশা কৰোঁ ভৱিষ্যত সময়ত এই লখিমপুৰ মেডিকেল কলেজে লখিমপুৰ জিলালৈ এটা সুনাম কঢ়িয়াই আনিব পাৰে যাতে আৰু আপোনাৰ এনেদৰে পিছপৰা বুলি ক'লেও ধৰি লওক এনে আমি যদি কিছুমান এনেকৈ পদক্ষেপ হাতত লওঁ যেনে ধৰি লওক এতিয়া মেডিকেল কলেজ হৈছে এইটো এটা বহুত আপোনাৰ লখিমপুৰ মেডিকেল কলেজ মানে উন্নত লখিমপুৰ জিলাখনক উন্নত কৰাত যথেষ্ট সহায় আগবঢ়াব হয় আগবঢ়াব হয় প্ৰিয়ংকা ক'ব লাগিব কেৱল লখিমপুৰে আমাৰ পুনৰ ক'ম যে উত্তৰ পাৰত অতি গুৰুত্বপূৰ্ণ এটা প্ৰতিষ্ঠান শিক্ষা প্ৰতিষ্ঠান হৈ উঠিছে উত্তৰ লখিমপুৰ চিকিৎসা মহাবিদ্যালয় যিহেতু দেখা পোৱা যায় কেৱল লখিমপুৰ জিলাই নহয় দাঁতি কাষৰীয়া মাজুলী ধেমাজি বিশ্বনাথ এটাকেইখন জিলাতে প্ৰভাৱ পৰিব এটাকেইখন জিলাৰ যিসমূহ লোক আছে ৰোগী আছে বা বিভিন্ন ধৰণৰ লোকে ইয়াৰ পৰা সুবিধা ল'ব পাৰিব আৰু সকলোৱে আশা কৰিছিলে উত্তৰ লখিমপুৰ চিকিৎসা মহাবিদ্যালয় অতি সোনকালে হৈ উঠক আৰু মুখ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেতিয়া ইয়াত আধাৰশিলা স্থাপন কৰিছিলে তেতিয়া এটা কথা ঘোষণা কৰিছিলে যে নিৰ্ধাৰিত সময়মতে সম্পূৰ্ণ হৈ উঠিব উত্তৰ লখিমপুৰ চিকিৎসা মহাবিদ্যালয় আৰু তাৰ আজি বাস্তৱ ৰূপ দেখা পোৱা গৈছে প্ৰিয়ংকা হয় সঞ্জীৱ লাহন যিদৰে আপুনি কৈছে আজি সকলো উৎফুল্লিত হৈ পৰিছে লখিমপুৰবাসী আজি উৎসাহী হৈ পৰিছে কাৰণ মুকলি কৰিব কিছু সময় পিছতে লখিমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেল আৰু কিছু সময় অপেক্ষা তাৰপিছতে হয়তো মুকলি হ'ব সকলোৰে বাবে আৰু কিমান সময় পিছত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব আৰু তাৰপিছত কি কি কাৰ্যসূচী অংশ ল'ব হয় প্ৰিয়ংকা পূৰ্বৰ নিৰ্ধাৰিত যি সময়সূচী আছিলে সেই সময়সূচী সামান্য ৰদ বদল হৈছে ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকী আহি লখিমপুৰত উপস্থিত হৈছে আৰু প্ৰথমেই লখিমপুৰ পশু চিকিৎসা মহাবিদ্যালয়ত তেখেতে কাৰ্যসূচী অংশগ্ৰহণ কৰি আছে আৰু তাৰপিছতে আহি নিৰ্মীয়মান অৱস্থাত থকা বাইপাছত বৃক্ষৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু বৃক্ষৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ পিছতে লখিমপুৰ জিলা বিজেপি কাৰ্যালয়ৰ দ্বাৰ উদ্ঘাটন কৰিব আৰু তাৰপিছত আহিহে উত্তৰ লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ত শুভ উদ্বোধনী কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু নিৰ্ধাৰিত সময়মতে আহি যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা লখিমপুৰত উপস্থিত হোৱাহি নাই গতিকে পূৰ্ব নিৰ্ধাৰিত সময়মতে সকলো অনুষ্ঠান যে হ'ব সেয়া আমি আশা কৰিব নোৱাৰোঁ হয়তো খুব কম সময়ৰ ভিতৰতে বাকীসমূহ কাৰ্যসূচী শেষ কৰি এই উত্তৰ লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ত আহি উপস্থিত হ'ব মুখ্যমন্ত্ৰী হয়তো আমি আশা কৰিব পাৰোঁ আৰু এক ঘণ্টাৰ পিছতে হয়তো উত্তৰ লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ শুভ উদ্বোধন হ'ব আৰু লগে লগে দেশে লাভ কৰিব এখন নতুন চিকিৎসা মহাবিদ্যালয় আৰু এটা কথা ধন্যবাদ জনাইছোঁ পুনৰ জনাইছোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছে লখিমপুৰত আৰু মুকলি কৰিব লখিমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেল লখিমপুৰত এটা বিজেপি কাৰ্যালয় মুকলি কৰিব আৰু কেইবাটাও কাৰ্যসূচীত অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে মাজুলীত উপস্থিত উপ নিৰ্বাচনৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ভুৱন গাম মাজুলীৰ ভুৱন গামক উষ্ম আদৰণি জনোৱা হয় ঢকুৱাখানাৰ মাজুলী সীমান্তত আজি উপস্থিত হোৱা বিজেপি প্ৰাৰ্থী ভুৱন গামক আদৰিবলৈ পুৱাই ঢকুৱাখানাৰ মাজুলী সীমান্তত উপস্থিত হয় শতাধিক দলীয় কৰ্মী মাজুলীৰ বিভিন্ন স্থানত ভুৱন গামক আদৰিবলৈ লগোৱা হৈছে আদৰণি তোৰণ এই সন্দৰ্ভত মাজুলীৰ সংবাদদাতা ভাস্কৰ জ্যোতি কটকীৰ বিশেষ ৰিপৰ্ট হয় এই মুহূৰ্তত মাজুলীৰ বিজেপিৰ দলৰ প্ৰাৰ্থী ভুৱন গাম আহি মাজুলী আৰু ঢকুৱাখানাৰ সীমান্তত উপস্থিত হৈছেহি আৰু তেখেতক উষ্ম আদৰণি জনাবৰ বাবে সহস্ৰাধিক ৰাইজ বৰ্তমান বিজেপিৰ দলৰ কৰ্মকৰ্তাই ইয়াত গোট খাইছে
ইয়াত বিহু নৃত্যই আচলতে তেখেতক আদৰা হৈছে আৰু তেখেত আহি বৰ্তমান যি মাজুলী আৰু ঢকুৱাখানাৰ সীমান্তত উপস্থিত হোৱাৰ লগে লগে যি উৎসাহ যি আনন্দ এই দেখিবলৈ পোৱা গৈছে বিজেপি দলৰ কৰ্মীসকলৰ মাজত আৰু তেখেতক আদৰি আনিছে আৰু আচলতে কালিলৈ তেখেতে মনোনয়ন পত্ৰ দাখিল কৰিব আৰু কালি তেখেতৰ পাৰ্থিত্ব নিশ্চিত হোৱাৰ পাছত আজি বৰ্তমান আহি মাজুলীত উপস্থিত হৈছেহি আৰু মাজুলীত উপস্থিত হৈ এনেদৰে আচলতে তেখেতক উষ্ম আদৰণি জনোৱা হৈছে। কি কি কাৰ্যসূচী থাকিব নিশ্চিতভাৱে আজি আমি এতিয়া কাৰ্যালয়লৈকে যাম গোটেই পথটো অতিক্ৰম কৰি পেলাই ৰাইজৰ নিশ্চিতভাৱে এনেদৰে আচলতে সহস্ৰাধিক লোকে বৰ্তমান এনেদৰে তেখেতক আদৰিছে আৰু দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ এই পৰিৱেশত তেখেতক আদৰা হৈছে আৰু এনেদৰে আচলতে তেখেতক আদৰি অনা হৈছে। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে কংগ্ৰেছৰ এজাহাৰ গ্ৰহণ নকৰিলে দিছপুৰ থানাই দাখিল কৰিবলৈ গৈছিল কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰে। কংগ্ৰেছৰ আইনী কোষৰ হৈ দাখিল কৰিবলৈ গৈছিল এজাহাৰ। মুখ্যমন্ত্ৰীয়ে ৰাহুল গান্ধীক লৈ কৰা মন্তব্যৰ বিৰোধিতাৰে দাখিল কৰিবলৈ গৈছিল এজাহাৰ। এজাহাৰ গ্ৰহণ নকৰাত ক্ষুব্ধ কংগ্ৰেছৰ দলটো অসম আৰক্ষীয়ে এখন এজাহাৰ ল'বলৈ অপৰাগ বুলি মন্তব্য কৰে মীৰা বৰঠাকুৰে। বিজেপিয়ে আইন ভৰিৰে মোহাৰিছে বুলিও অভিযোগ কৰে মীৰা বৰঠাকুৰে। মুখ্যমন্ত্ৰীয়ে যি মন যায় তাকে কৰিব পাৰে, বিৰোধীয়ে মাত মাতিব নোৱাৰে বুলিও খুব উচাৰে কংগ্ৰেছ দলে। অতি দুৰ্ভাগ্যজনক কথা এই গণতন্ত্ৰৰ, আমি যিটো কৈ আহিছোঁ যে গণতন্ত্ৰ হত্যা হৈছে, আপোনালোকে দেখিছে তেওঁলোকে কিন্তু কালি ৰাহুল গান্ধীৰ বিৰুদ্ধে যিটো এফ আই আৰ দিছে সেইটো একচেপ্ট কৰিছে। আজি কিন্তু আমি কেইবাবাৰো ফোন কৰোঁতেও ফোন ধৰা নাই আৰু অচি চাহাবে এইখন মানে তেওঁলোকৰ ছেকেণ্ড অফিচাৰক একচেপ্ট কৰিবলৈ মানা কৰিছে। তাৰমানে গণতন্ত্ৰ কোন দিশে গৈছে? আমাৰ এই কেছটো আমি দিয়াৰ পিছত তেওঁলোকে কেছ আইনৰ যিটো ব্যৱস্থা আইনগত ব্যৱস্থা ল'ব, কিন্তু তেওঁলোকে এইটো ৰাখিবৰ কাৰণেই চিফ মিনিষ্টাৰৰ বিৰুদ্ধে আমি যিটো এফ আই আৰ দিছোঁ ৰাখিবৰ কাৰণে তেওঁলোক অপাৰগ। গতিকে তাৰমানে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি মন যায় তাকে ক'ব, আৰু বিৰোধীয়ে কোনো কথা মাতিব নোৱাৰিব। গতিকে তেওঁলোকে যিটো বিৰোধী শূন্য কৰিবলৈ গৈ আছে, বিৰোধী শূন্য কৰিবলৈ যোৱা নাই, তেওঁলোকে গণতন্ত্ৰক হত্যা কৰি তেওঁলোকে এটা মাতব্বৰী চৰকাৰ চলোৱাৰ যিটো ষড়যন্ত্ৰত লিপ্ত হৈছে তাক আমি গৰিহণা দিছোঁ, ধিক্কাৰ দিছোঁ। গতিকে এইখন আমি আজি ইয়াত দিছপুৰ থানাত দিবলৈ আহিছিলোঁ কিন্তু আমি দিব নোৱাৰিলোঁ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ শদিয়া মহকুমাৰ চাপাখোৱাৰ পৰা কিছু দূৰ নীলগড় বৰগৰা গাঁৱত আলি আই লিগাঙৰ চলিছে ব্যাপক প্ৰস্তুতি। কণমানিৰ পৰা ডেকা বুঢ়া সকলোৱে ঢোলৰ চেৱে চেৱে ঐনিতমৰ সুৰত কঁকাল ভাঙিছে, জুইশালত শুকুৱাইছে মাছ আৰু এই লিগাঙতে আলহী অতিথিক মৰমতে যাচে ৰঙা বিকাচেন। আপ্যায়ন কৰে জুইত পোৰা গাহৰি মাংস, কৰি নাপিং, মাটিমাহৰ সৈতে ৰন্ধা গাহৰি মাংস তেওঁলোকৰ পৰম্পৰাগত আপোহৰে। আৰু এনেদৰে অন্তিম প্ৰস্তুতিত জুটিছে এতিয়া বৰগুৰাবাসী। আমাৰ আলি আই লিগাং প্ৰথম দিনাটো বুধবাৰ দিনা পৰে। বুধবাৰৰ পৰা আমাৰ আলি আই লিগাং ষ্টাৰ্ট হ'ব। তথাপিতো আমি আগতীয়াকৈ প্ৰচেছ চলাই আছোঁ যে আলি আই লিগাঙৰ কাৰণে কি কি লাগে, কি কি নালাগে, সেইবিলাক বস্তু গোটেইখিনি সামগ্ৰী গোটাই আমি আজি আৰু সেই দিনাখনৰ বিষয়ে আমি আলোচনা কৰি অলপ ইয়াত আখৰা ডেকা গাভৰুৰ কাৰণে আখৰা চলাই আছোঁ। লগতে যি টি প্ৰস্তুতিবিলাক, খোৱা বোৱাৰ প্ৰস্তুতিবিলাকো চলাই আছোঁ। এনেকৈ আমাৰ বিহু এয়া অতি মৰমৰ লিগাং, এনেকৈ আমি বুধবাৰৰ পৰা চেলিব্ৰেট কৰিম বুলি সকলোৱে গোট খাই ইয়াত প্ৰস্তুতি চলাই আছোঁ। বজালীত পৌৰসভাক লৈ তৎপৰ কংগ্ৰেছ, পাঠশালা পাটাচাৰকুচি পৌৰসভাক লৈ এ জি পিৰ মিত্ৰতা কংগ্ৰেছৰ। 6 মাৰ্চত অনুষ্ঠিত হ'ব লগা পৌৰসভা নিৰ্বাচনত বজালী জিলাৰ পাঠশালা আৰু পাটাচাৰকুচি পৌৰসভা দখলৰ বাবে কংগ্ৰেছ দলে তৎপৰ হৈ পৰা দেখা গৈছে। কংগ্ৰেছ দলে এ জি পিৰ লগত পাঠশালা আৰু পাটাচাৰকুচি পৌৰসভাৰ প্ৰতিটো ৱাৰ্ডতে প্ৰাৰ্থী প্ৰক্ষেপ কৰি আজি মনোনয়ন দাখিল কৰিব। বজালী ব্লক কংগ্ৰেছ কাৰ্যালয়ৰ পৰা আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ বিশেষ ৰিপৰ্ট। বিজেপি অগপয় উমৈহতীয়া প্ৰাৰ্থী দিব, তাৰ লগত ফেৰ মাৰিব পাৰিবনে কংগ্ৰেছৰ যি উমৈহতীয়া প্ৰাৰ্থী বা অগপ এ জে পিৰ যি প্ৰাৰ্থী থাকিব? নাই, আমি আশাবাদী, আমি প্ৰায় আশাবাদী।
হয় আৰু যে পাটাচাকুচি পাটাচাকুচি পৌরসভাৰ বিষয়ে জানিবলৈ বিচাৰিম যিহেতু তাত পূৰ্বৰ 2015 নিৰ্বাচনত আপোনালোকে কংগ্ৰেছে সহায় কৰাৰ ফলতহে বিজেপিৰ পৌরসভা গঠন হৈছিলে কি কয় হয় এই আমাৰ 15 নিৰ্বাচনত পৌরসভা নিৰ্বাচনত আমাৰ মানে দুজন সদস্য জিকিছিলে আৰু বিজেপি দলৰ এজন জিকিছিলে আৰু বিজেপি দলৰ সেই নীলিমা গোস্বামীক আমি আমাৰ সহযোগত মানে আমি চেয়াৰমেন পাতিবলৈ সক্ষম হৈছিলোঁ আৰু এইবাৰো আমাৰ তাত সকলোৱে জানে যিহেতু এটা জাতীয়তাবাদী চেণ্টিমেণ্ট পাটাচাৰকুচিবাসীৰ মানে মনত আছে আৰু মই ভাবোঁ আমি জাতীয় পৰিষদৰ লগত যিটো আমাৰ মানে বন্ধুত্বপূৰ্ণ যিটো আমাৰ ইলেকশ্যন এই ইলেকশ্যনটোত আমি তেওঁলোকক ধৰি লওক 5-6 ছিট দিছোঁ 5 দিছোঁ আমি 5 লৈছোঁ মই ভাবোঁ জাতীয় পৰিষদেও 3-4 পাব আমিও ভাবোঁ 3 আমিও পাব লাগে গতিকে আমাৰ মানে চেয়াৰমেনটো নিশ্চিত বৰপেটা জিলা কংগ্ৰেছৰ উপসভাপতি আছে গিৰিশ পাঠক এতিয়াৰ পৰা জানিব বিচাৰিম যিহেতু বৰপেটা জিলাত 6 আৰু বজালি জিলাত 2 মুঠ 8 পৌরসভা আছে পৌরসভা কিমানখন আসনত কংগ্ৰেছ দখল কৰিব বুলি ভাবে কিমানখন পৌরসভা দখল কৰিব বৰপেটা জিলাত প্ৰায় কংগ্ৰেছে দখল কৰিব বুলি মই ভাবোঁ ধেমাজি জিলাতো 2 পৌরসভার 22টা ওয়ার্ডত অনুষ্ঠিত হব নির্বাচন সোমবার দিনটো ধেমাজি পৌরসভার 4টা ওয়ার্ডৰ 4 প্রার্থীয়ে মনোনয়ন পত্র দাখিল করে বিরোধী দল জাতীয় পরিষদে বৃহস্পতিবারে 8টা ওয়ার্ডত ইতিমধ্যে প্রার্থী ঘোষণা করেছে শাসকীয় দল বিজেপিয়ে ইতিমধ্যে 2 পৌরসভার প্রার্থী তালিকা ঘোষণা করেছে তার বিপরীতে বিরোধী দল কংগ্রেস দলেও নিজা প্রার্থী প্রক্ষেপ করেছে এই সন্দৰ্ভত মন বিকাশৰ বিশেষ ৰিপৰ্ট আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ 8 ওৱাৰ্ডত ধেমাজি পৌৰসভাৰ আৰু নতুনকৈ সংযুক্ত সংপৃক্ত হোৱা বিগত কাৰ্যকালত এই 8 ওৱাৰ্ডত বিভিন্ন সমস্যা আজি আছে আমি পোনপ্ৰথমে যাব বিচাৰিম অসম গণ পৰিষদ দলৰ এক প্ৰাৰ্থী আছে আমাৰ সৈতে আমি যিহেতু আপোনাক আপুনি যিহেতু এগৰাকী প্ৰাৰ্থী আপুনি আপুনি আপোনাৰ ৱাৰ্ডটোত চমুকৈ জানিব বিচাৰিম আপোনাৰ ৱাৰ্ডটোত কি কি সমস্যা আছে আৰু এই সমস্যা আপুনি কেনেধৰণে সমাধান কৰিব বিচাৰিছে মোৰ ৱাৰ্ডত যথেষ্ট সমস্যা আছে যিহেতুকে ৰাইজে যদি মোক জয়যুক্ত কৰে মই ইমিডিয়েট মানে চৰকাৰৰ লগত আধাৰৰ কামখিনি কৰিবলৈ ব্যস্ত মানে কৰিম বুলি আশা কৰিছোঁ অন্যহাতে এই ৱাৰ্ডৰ হ'ল কি ৰাস্তা পদূলি নলা নৰ্দমা লাইটৰ পৰা আৰম্ভ কৰি বিভিন্ন সমস্যা আছে খোৱা পানীৰ পৰা আৰম্ভ কৰি গতিকে সহযোগ কৰি পিনে মই চৰকাৰৰ লগত সহযোগ কৰি কামখিনি সমাধান কৰিম বুলি মই দৃঢ় প্ৰতিজ্ঞ আৰু যদি মই জয়যুক্ত ৰাইজে মোক সহায় কৰে আপুনি যদিহে নিৰ্বাচনত জয়ী হয় আপোনাৰ প্ৰথম 3টা কাম কি প্ৰথম 3টা হ'ল মই ৰাস্তা বনোৱা 2 হ'ল কি খোৱা পানী দিয়া আৰু 3 হ'ল লাইটৰ ব্যৱস্থা কৰা আৰু বাকী হ'ল কি কিছুমান ৰাস্তা এনেকুৱা এটা আছে ধৰি লওক নলা নৰ্দমাবিলাক মানে আগৰ চৰকাৰ দিনত মানে আধাখোৱা হৈ থাকিল আৰু বহুত বিপদ হৈছে হয়তো ল'ৰা ছোৱালীবিলাকো খালত পৰিছে গৰু ম'হ পৰিছে গতিকে সেইবিলাক ঠিক কৰিব লাগিব গতিকে আমাৰ বৰ্তমান মানে ভাৰতীয়ৰ আমাৰ আমাৰ পাৰ্টি বিজেপি পাৰ্টি মানে চব চিফ মিনিষ্টাৰ মাননীয় চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিখিনি উন্নয়ন কাম আগবাঢ়িছে গতিকে তেখেতৰ যোগেদি আমি সমাধান কৰিম বুলি আশা ৰাখিলোঁ সোণাৰী পৌৰ নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ পাছত তৎপৰ হৈ পৰিছে নেতাকৰ্মী চৰাইদেউ জিলাৰ সোণাৰী বিধানসভা সমষ্টিৰ অন্তৰ্ভুক্ত সোণাৰী পৌৰসভাৰ 16টা ৱাৰ্ডৰ ভিতৰত 14টা ৱাৰ্ডত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ বিপৰীতে মিত্ৰ দল অসম গণ পৰিষদক 2টা ৱাৰ্ডত প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ দিয়া পৰিলক্ষিত হৈছে আনহাতে প্ৰথমবাৰৰ বাবে এই নিৰ্বাচনত প্ৰত্যক্ষভাৱে অংশগ্ৰহণ কৰিছে সোণাৰী বিধানসভা সমষ্টিৰ নৱনিৰ্বাচিত বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে এই সন্দৰ্ভত এক বিশেষ প্ৰতিবেদন চৰাইদেউ জিলা ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যালয়ত ইতিমধ্যে সোণাৰী পৌৰসভাৰ 16 আসনৰ যি প্ৰাৰ্থিত্বৰ তালিকা ভাৰতীয় জনতা পাৰ্টীৰ ইতিমধ্যে তেওঁলোকে ঘোষণা কৰিছে আৰু ইয়াৰ 2 আসন অসম গণ পৰিষদ মিত্ৰ দলক প্ৰদান কৰা হৈছে আমাৰ সৈতে উপস্থিত আছে সোণাৰী বিধানসভা সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ ডাঙৰীয়া প্ৰথমবাৰৰ বাবে আপুনি পৌৰসভা নিৰ্বাচনত সোণাৰীত সমূহ সমৰত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা প্ৰাৰ্থীৰ আপুনি হেৰি থাকিবলৈ সক্ষম হৈছে কি ক'ব কেনেধৰণৰ এতিয়া হেৰি হৈছে হয় আমাৰ সোণাৰী সমষ্টিত 16 এখন আছে ৱাৰ্ড আছে 16 ৱাৰ্ড আছে 16 ৱাৰ্ডৰ ভিতৰত 2টা ৱাৰ্ড আমি মিত্ৰ
দল অসম গণ পৰিষদক এৰি দিছোঁ। আমি 14টা ৱাৰ্ডত আমি খেলিম বিজেপি দলে, গতিকে গোটেই 14টা দলে আমি বিজেপি 14টা ৱাৰ্ডে আমি আৰু ইয়াৰ লগে লগে সময় হৈছে।